প্ৰথম যোৱা 96ত 7 জুলাই দিনাখনতে আমাৰ জন্ম হৈছিলে। আৰু মানে 7 জুলাই দিনাখন জন্ম হৈছিলে। তাৰপিছত আমি বহুত দিন সংগ্ৰাম কৰাৰ পিছত আমি 2001ত আমি ছিজফায়াৰত আহিছোঁ। আৰু বহুত দিন ছিজফায়াৰত থাকি পেলাই আমাৰ 2012তে আমাৰ আৰ্মছলেট ডাউনটো হৈছে। আৰু আৰ্মছলেট ডাউন কৰাৰ পিছত আজিলৈকে আমাৰ আলোচনা চৰকাৰ আৰু সংগঠনৰ মাজত চলি আছে আৰু আলোচনাখন ভাল দিশতে আগবাঢ়ি আছে। তো আজি আমাৰ প্ৰতিষ্ঠা দিৱস হয়, 26তম প্ৰতিষ্ঠা দিৱস। আৰু আজিৰ এই প্ৰতিষ্ঠা দিৱসৰ জৰিয়তে আমি চৰকাৰক এটা কথা আহ্বান কৰিব বিচাৰিছোঁ যে আমাৰ যিটো দীৰ্ঘদিনীয়া সংগ্ৰাম, যিটো সেই সংগ্ৰাম আমাৰ অন্ত পৰিব লাগে। আৰু আমাৰ যিটো ডিমাণ্ড, এই ডিমাণ্ডৰ ওপৰত চৰকাৰে অতি সোনকালে এটা মানে ফলপ্ৰসূ এটা একৰ্ডৰ এৰেঞ্জমেণ্ট কৰিব লাগে চৰকাৰে, ৰাজ্য চৰকাৰ, দিল্লী চৰকাৰ আৰু সংগঠনৰ মাজত, যিটো মানে বেলেগ বেলেগ সংগঠনৰ লগত যিটো একৰ্ড হৈছে। একৰ্ড হোৱাৰ পিছত মানে যিবোৰ সিহঁতৰ ডিমাণ্ড আছে সেইবোৰ ফুলফিল হৈছে। ঠিক আমিও সেই তেনেদৰে বিচাৰিছোঁ। আমাৰ ছিজফায়াৰখন বহুত দিন হৈ গৈছে। আমাতকৈ পিছত যিবিলাক সংগঠনে ছিজফায়াৰ কৰিছে তেখেতসকলৰ সমস্যা ইতিমধ্যে সমাধান হৈ গৈছে। যেনেকুৱা এন ডি এফ বি আৰু DSD, UPDS এইবিলাকৰ আলোচনাৰ জৰিয়তে সিহঁতৰ সমস্যা সমাধান হৈছে। ঠিক তেনেকুৱা আমাৰো তেনেকুৱা আলোচনাৰ জৰিয়তে আমাৰ সমস্যা সমাধান কৰাটো আমি বিচাৰিছোঁ। আৰু চৰকাৰক আমি সেইটোকে আমি আহ্বান কৰিব বিচাৰিছোঁ, যাতে চৰকাৰে মানে পজিটিভ দিশত আলোচনাটো আগবঢ়াই লৈ আমাৰ সমস্যাখিনি অতি সোনকালে যাতে সমাধান কৰে, সেইটোকে আমি চৰকাৰৰ ওচৰত দাবী জনাব বিচাৰিছোঁ। আৰু এটা কথাটো হ'ল, আমাৰ সংগঠনৰ মাজত আন্দোলন পিৰিয়ডত বহুতৰে কেছ হৈ আছে। আৰু কেছ থকাৰ কাৰণে কিছুমান লেডাৰে মানে আমাৰ আলোচনা ট্ৰাইপাৰ টকত উপস্থিত হ'ব পৰা নাই। তো তেখেতসকলৰ কাৰণে চৰকাৰে এটা ব্যৱস্থা কৰিব লাগে, যেনেকুৱা আন আন সংগঠনৰ লেডাৰবিলাকৰ যেনেকুৱা কেছ হৈছিলে, NDEBবিলাকৰ যিটো ৰঞ্জন দৈমাৰি জেলত থাকি পেলাই যিটো বড়ো একৰ্ড, NDEBৰ একৰ্ডত যিটো মানে সিও এটা ছিগনেটৰী হয়, তেখেতক মানে জেলৰ পৰা আনি পেলাই NDEBৰ যিটো মানে একৰ্ড যিটো হৈছে, একৰ্ডৰ ৰঞ্জন দৈমাৰি ডাঙৰীয়াও মানে তাতে ছিগনেচাৰ কৰিছে। ঠিক তেনেকুৱা আমাৰ এজন কোবৰাৰ লেডাৰ আছে CNC, তেখেতে আজি CBI কেছত মানে প্ৰব্লেম হৈ আছে। আৰু সেই কেছৰ কাৰণে তেখেতে আমাৰ মানে ট্ৰাইপাৰ টকত উপস্থিত হ'ব পৰা নাই কেছৰ প্ৰব্লেমৰ কাৰণে। আমি চৰকাৰক এইটোৱেই আমি দাবী কৰিব বিচাৰিছোঁ চৰকাৰক, যে বেলেগ বেলেগ সংগঠনৰ যেনেকুৱা কেছ থকা লেডাৰবিলাকত যি প্ৰক্ৰিয়াৰে মানে সিহঁতক লেডাৰবিলাক, যিবিলাক সংগঠনৰ লেডাৰ আছিলে তেখেতসকলক মানে যি প্ৰক্ৰিয়াৰে একৰ্ডৰ সময়ত মানে তেখেতসকলে আলোচনাত মিলিত হয় এটা ছিগনেটৰী কৰিছে, ছিগনেটৰী হয় সিহঁতেও, তেনেকুৱা আমাৰ CNCৰ ক্ষেত্ৰতো যাতে সেই মানে ছিষ্টেমটো চৰকাৰে যাতে অৱলম্বন কৰে আমাৰ CNCৰ ক্ষেত্ৰতো, আৰু যাতে মানে আমাৰ কোবৰাৰ যিটো CNC কানু মুৰ্মু, তেখেতে মানে আমাৰ ট্ৰাইপাৰ টকত যাতে এটেণ্ড হোৱাৰ ব্যৱস্থাটো চৰকাৰে কৰিব লাগে। আৰু আমাৰ যিটো একৰ্ড হ'ব, একৰ্ডৰ সময়তো তাক মানে তেওঁক CNC ডাঙৰীয়াক মানে এটা ছিগনেচাৰৰ অথৰিটিটো তাক চৰকাৰে তাক দিব লাগে। সেই বিষয়টো NDEBৰ ক্ষেত্ৰত যেনেকুৱা মানে NDEBক সুবিধা দিছে, আমাৰ ক্ষেত্ৰতো তেনেকুৱা সুবিধা দিব লাগিব, যাতে CNC যদি বাদ পৰি যায় পিছত একাংশ ল'ৰাবিলাকে হয়তো আকৌ অস্ত্ৰলৈ, তেওঁৰ নামতে হয়তো অস্ত্ৰলৈ জংঘলত যাব পাৰে। সেইখিনি বস্তু যাতে নহয় তাৰ কাৰণে আমি চৰকাৰক আমি আহ্বান জনাইছোঁ, যাতে চৰকাৰে মানে সেইখিনি বস্তু চাই পেলাই CNCৰ যিটো মানে উপস্থিত, যাতে চৰকাৰে সেইটো ব্যৱস্থা কৰে আৰু একৰ্ডত যাতে তেখেতে এটা ছিগনেচাৰটো যাতে দিব পাৰে, তেতিয়া মানে সংগঠনৰ এটা শান্তিপূৰ্ণভাৱে সংগঠনৰ ছিষ্টেমটো চলিব আৰু মানে সমস্যাটো আমি ভালদৰে সমাধান হোৱাটো বিচাৰিছোঁ।